মোৰ ক'ত যাবাই নিবলো বা মানে বেকাৰৰ কাৰণে তাই ইংগা পুৰা খেতি বাগান কৰিছে অমিতা অমিতা অমিতাৰ বাগান কৰিছে আপোনালোকে চাই লওক ভিডিঅ'টো চাই যদি পচন্দ লাগে লাইক শ্বেয়াৰ কৰিব আৰু এনেকুৱা ভিডিঅ' পিছৰ বাৰলৈ মই ব্লগ বনাই দিম এয়া চাহ মোৰ দাদা যেনেকৈ বাগান কৰিছে দুয়ো কাষে কাষে আছে বাগানটো হাঁ চাহ ইমান অমিতা বাগান চাহ এনেকৈ উনি অমিতা বাগান কৰিছে বহুত অমিতা গোটাই বাগান কিছুমান ফুল ফুল ধৰিব লাগছে ইয়েৰে চাহ ইয়েৰে চাহ ভিডিঅ' ভিডিঅ' চাওক ভিডিঅ' চাওক ইমান বাগান কৰিছে মোৰ দাদাই চাই লওক এই বাগানটা আছে আমাৰ গোৱালপাৰা ডিষ্ট্ৰিক্টত আছে গোৱালপাৰা ডিষ্ট্ৰিক্টত বালুকডুবি বুলি ঠাই নামত আছে কোনোবা মানুহ যদি অমিতা ফল কিবা কিবি শাক পাচলি লাগিলে কণ্টেক্ট কৰিব পাৰে এই দাদাই বহুত ডাঙৰ বাগান কৰিছে অমিতা অমিতা বাগান এতিয়াহে ফুলিব ধৰিছে চাওক কেইদিনমানৰ পিছতে পাব গোটাই বাগান চাই লওক গোটাই বাগান বহুত ইৰিয়া বাগান